ঢকুয়াখনা কাণ্ডৰ তদন্তত নতুন পাক। সুনীল গগৈৰ পুত্ৰ আৰু ভতিজাকক লগত লৈ অজ্ঞাত স্থানলৈ ৰাওনা আৰক্ষী। লখিমপুৰ আৰু ধেমাজি জিলাত পৃথকে পৃথকে আৰক্ষী, চি আই ডি আৰু ফৰেনচিকৰ দলৰ অভিযান। 45 দিন অতিক্ৰম কৰাৰ পাছত হঠাৎ ন ৰূপ লৈছে ঢকুৱাখনা কাণ্ডৰ তদন্তই। আৰক্ষীৰ চমন পাই শনিবাৰে পুৱা ঢকুৱাখনা থানাত উপস্থিত হোৱা সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক লৈ অজ্ঞাত স্থানলৈ ৰাওনা হৈছে আৰক্ষীৰ এটা দল। এছ পি অমৃত ভূঞাৰ নেতৃত্বত সমান্তৰালকৈ অভিযান চলিছে চি আই ডিয়ে। বিপৰীতে জ্যেষ্ঠ ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰে ঢকুৱাখনাৰ সাপতীয়া গাঁৱৰ ঘটনাস্থলীৰ পৰা নতুনকৈ সংগ্ৰহ কৰিছে তথ্য প্ৰমাণ। 45 দিনৰ পাছত হঠাৎ আৰক্ষী, চি আই ডি আৰু ফৰেনচিকৰ তৎপৰতাই উৎকণ্ঠা বৃদ্ধি কৰিছে সুনীল গগৈ আৰু জাহাংগীৰ হুছেইনৰ পৰিয়ালৰ লগতে সাপতীয়া গাঁৱৰ ৰাইজক। সুনীল গগৈ জীয়াই থকা বুলি ইতিমধ্যে নিশ্চিতি দিছে চি আই ডিৰ ডি আই জি সংযুক্তা পৰাশৰে, কিন্তু এতিয়াও উলিয়াব পৰা নাই সুনীল গগৈৰ অৱস্থিতি। আনকি জাহাংগীৰৰ ছিন্নমুণ্ডৰো সন্ধান উলিয়াব পৰা নাই আৰক্ষী কিংবা চি আই ডিয়ে। সুনীল গগৈৰ সন্ধান দিওঁতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিয়েই কেইবাদিনো নীৰৱ হৈ আছিল আৰক্ষী প্ৰশাসন। তাৰ মাজতে জ্যেষ্ঠ ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰে ঘটনাস্থলীত পদাৰ্পণ কৰাৰ পাছতে ক্ষিপ্ৰ হৈছে তদন্ত। ঢকুৱাখনা কাণ্ডৰ শেহতীয়া তদন্তই অধিক ৰহস্যঘন কৰি তুলিছে সমগ্ৰ ঘটনা। পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক লৈ অজ্ঞাত স্থানলৈ যাত্ৰা কৰা আৰক্ষীৰ দলে সুনীল গগৈক উদ্ধাৰ কৰি উভতি আহিব বুলি আশাৰে বাট চাইছে পত্নী পুষ্পা গগৈৰ লগতে ৰাজ্যবাসীয়ে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঢকুৱাখনা কাণ্ডৰ তদন্তত নতুন পাক। সুনীল গগৈৰ পুত্ৰ আৰু ভতিজাকক লগত লৈ অজ্ঞাত স্থানলৈ ৰাওনা আৰক্ষী। লখিমপুৰ আৰু ধেমাজি জিলাত পৃথকে পৃথকে আৰক্ষী, চি আই ডি আৰু ফৰেনচিকৰ দলৰ অভিযান। 45 দিন অতিক্ৰম কৰাৰ পাছত হঠাৎ ন ৰূপ লৈছে ঢকুৱাখনা কাণ্ডৰ তদন্তই। আৰক্ষীৰ চমন পাই শনিবাৰে পুৱা ঢকুৱাখনা থানাত উপস্থিত হোৱা সুনীল গগৈৰ পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক লৈ অজ্ঞাত স্থানলৈ ৰাওনা হৈছে আৰক্ষীৰ এটা দল। এছ পি অমৃত ভূঞাৰ নেতৃত্বত সমান্তৰালকৈ অভিযান চলিছে চি আই ডিয়ে। বিপৰীতে জ্যেষ্ঠ ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰে ঢকুৱাখনাৰ সাপতীয়া গাঁৱৰ ঘটনাস্থলীৰ পৰা নতুনকৈ সংগ্ৰহ কৰিছে তথ্য প্ৰমাণ। 45 দিনৰ পাছত হঠাৎ আৰক্ষী, চি আই ডি আৰু ফৰেনচিকৰ তৎপৰতাই উৎকণ্ঠা বৃদ্ধি কৰিছে সুনীল গগৈ আৰু জাহাংগীৰ হুছেইনৰ পৰিয়ালৰ লগতে সাপতীয়া গাঁৱৰ ৰাইজক। সুনীল গগৈ জীয়াই থকা বুলি ইতিমধ্যে নিশ্চিতি দিছে চি আই ডিৰ ডি আই জি সংযুক্তা পৰাশৰে, কিন্তু এতিয়াও উলিয়াব পৰা নাই সুনীল গগৈৰ অৱস্থিতি। আনকি জাহাংগীৰৰ ছিন্নমুণ্ডৰো সন্ধান উলিয়াব পৰা নাই আৰক্ষী কিংবা চি আই ডিয়ে। সুনীল গগৈৰ সন্ধান দিওঁতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিয়েই কেইবাদিনো নীৰৱ হৈ আছিল আৰক্ষী প্ৰশাসন। তাৰ মাজতে জ্যেষ্ঠ ফৰেনচিক বিশেষজ্ঞ কেশৱ কুমাৰে ঘটনাস্থলীত পদাৰ্পণ কৰাৰ পাছতে ক্ষিপ্ৰ হৈছে তদন্ত। ঢকুৱাখনা কাণ্ডৰ শেহতীয়া তদন্তই অধিক ৰহস্যঘন কৰি তুলিছে সমগ্ৰ ঘটনা। পুত্ৰ সৌৰভ গগৈ আৰু ভতিজাক জয়ন্ত গগৈক লৈ অজ্ঞাত স্থানলৈ যাত্ৰা কৰা আৰক্ষীৰ দলে সুনীল গগৈক উদ্ধাৰ কৰি উভতি আহিব বুলি আশাৰে বাট চাইছে পত্নী পুষ্পা গগৈৰ লগতে ৰাজ্যবাসীয়ে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।